যদি আমি বিরাট করে ড্রিং স্টাইল চাও তেতিয়াহলে আমি পাম মিনিমাম এফর্ট আর ম্যাক্সিমাম বেনিফিট। আর আজিৰ এই ভিডিওটোত আমি ব্রেকডাউন কৰিম বিরাট কোহলিৰ ফ্যাশন সিক্রেটস। যদি তুমি এটা 3000 বা তুমি কলেজ স্টুডেন্ট তেতিয়াহলে তুমি এটা এনে কম মানুহ আছে যাক মই বহুত নোটিস কৰো আৰু ফলো কৰো সেই মানুহটোৰ বিরাট কোহলি। বাকি ক্ষেত্ৰত নহয় কিন্তু স্টাইলৰ ক্ষেত্ৰত যদি তুমি তোমাৰ স্টাইল গেমটো ওপৰত নিয়া গচ্ছ আৰু ট্ৰেন্ডৰ চেপটো থাকবা গচ্ছ তেতিয়াহলে তুমি বিরাট কোহলিৰ স্টাইল সিক্রেটস জানাটো বহুত দৰকাৰী। ওয়ান মেইন নিউট্রাল কালার মানুহ স্টাইলিশ হয়নে ন হেতু কেনেকে গম পায় তেও কেনে ধৰণৰ কাপোৰ পিন্ধে বা কেনেকুৱা ৰঙৰ কাপোৰ পিন্ধে তাৰ দ্বাৰা গম পোৱা যায় কি মানুহৰ ফ্যাশন চেঞ্জ কেনেকুৱা। তাৰ বাবে তুমি বিরাট কোহলিক ফলো কৰিব পাৰা। তেওঁ কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধে আমিও তেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব লাগিব। ইমান দামী নহয় কিন্তু হেনে তাই পৰে কেটামান এনেকুৱা ৰং আছে যিটো কেৱল আমাৰ কাৰণে বনোৱা হৈছে আৰু সেই কালাৰটোকে মই কওঁ মেইন নিউট্ৰেল কালাৰ্ছ বুলি। এই মেইন নিউট্ৰেল কালাৰ্ছ কি মই ডিছক্ৰিপশ্যনত বঢ়িয়াকৈ গোটাখিনি লিখি দিম গোটাকেইটা কালাৰৰ নাম। উদাহৰণস্বৰূপে কলা, গ্ৰে বা তোমার ব্রাউন রঙের বহুত কিটা সেটস আছে, নেভি ব্লু, বগা। এইটা রঙের কাপড় পিন্ধার বেনিফিট কি? এইটা রঙের কাপড় পিন্ধার বেনিফিট হল তুমি ডাঙরে বা সরই এইটো রঙের কাপড় তোমার উপর একদম ভাল লাগবই তুমি দেখাত যেনেকুৱাই নহওক। আর 2 নম্বর বেনিফিট কি এইটা রং রিস্কি নহয়। রিস্কি নহয় মানে যদি তুমি এটা আন্ধার রুমতো যাও তারপরে মেইন নিউট্রেল কালার্সর কিবা এটা চলা উঠায় না আর কিবা এটা রঙত তুমি জিন্স এটা উঠায় না, টি শার্ট এটা উঠায় না, জিন্সের লগত পিন্ধা তুমি একদম বঢ়িয়াই লাগিব যেনেই নহওক। আৰু একটা রঙৰ কাপোৰ ম্যাচিং পরিমাণে মিলাই পিন্ধব বহুত সুন্দর কারণ ইয়াক মিলাবার একো দরকারে নাই। উপরতো গ্রে পিন্ধা তলত নেভিয়ে পিন্ধাকে তোমাক ভাল লাগবই। এই কারণে তোমার তাত মেইন নিউট্রাল কালার্সর কাপোৰ তুমি রাখাটো বহুত জরুরি কারণ এর কারণে তোমাক মাথা মারার একো দরকারে নাই। নাম্বার 2 হোয়াইট স্নিকার্স। যদি তুমি বিরাট কোহলিক দেখা তেও বহুত কেইটা এনেকুৱা তুমি দেখাবা যে বাকি রঙৰ জোতাতকৈ হোয়াইট স্নিকার বেশি পিন্ধে। তার কারণে তুমি টিভি ইন্টারভিউগুলা চাব পাৰা তেও বেছিভাগ তুমি হোয়াইট স্নিকার্সত দেখা পাবা। হোয়াইট স্নিকার পিন্ধাৰ কারণ কি কারণ এইটো পিন্ধাৰ কাৰণে তোমাৰ মাথা মাৰাৰ একো দৰকাৰ নাই। যাৰে তাৰে লগত তুমি হোয়াইট স্নিকাৰ পিন্ধিব পাৰা। তুমি যিকোনো ধৰণৰ কেজুৱেল ড্ৰেছৰ লগতে হোয়াইট স্নিকাৰ চকু মুজি পিন্ধিব পাৰা। নাম্বার 3 এক্সেসৰিজ। তুমি তোমাৰ আউটফিটটো একদম টিপটপকৈ পিন্ধি ল'লা ওপৰৰ পৰা তললৈকে জোতা, চোলা, লংপেণ্ট ধুনীয়াকৈ পিন্ধি ল'লা কিন্তু তোমাৰ এই যে হাত দুখন আছে বা এই যে গলটো আছে একদম খালী হৈছে ভাই তুমি যিমানে কাপোৰ নিপিন্ধাকে তুমি ভাল নালাগে। তুমি যদি বিৰাট কোহলিক লক্ষ্য কৰা তেওঁ তোমাৰ এক্সেসৰিজ হাতত বা গলত তুমি দেখিবাই। এখন নেট খেলেও হাতৰ এটা খৰিটো থাকিব সেইকাৰণে তুমিও এখনতো এটা খৰি এটা একদম ব্ৰেচলেট বা কিবা এডাল পিন্ধিলা আৰু গলত একদল নেকলেছ থকা জরুরি। নাম্বার 4 ফিটিং। আপনার ড্রেসর ফিটিং রাজা। যদি আপনার ড্রেসর ফিট নয় ই যিমানে দামি নহওক যিমানে ভাল দেখা নহওক ই আপনার উপর ভাল নালাগে। কাপোৰযোৰ যিমান সন্মানে নহওক যদি আপনার গাত ফিট নহয় তার কো মূল্য নাই। ফিটিং ইম্পর্টেন্ট। আর যদি বিরাট কোহলিক তুমি চোৱা কোনো দিনে লুজ কাপোৰ নিপিন্ধে সদায় ফিট পিন্ধে। ফিট পিন্ধলে মানুহ এটা ভাল দেখি। যদি হাতখন ইমান তোমার চলাটো হলে ইমান বল কেন লাগবো। যদি এখানে তুমি মানি চলো তোমার কি হব মিনিমাম এফর্ট মানে একো কষ্ট করবে না লাগবো আর বেনিফিট ম্যাক্সিমাম মানে বহুত পাবা। উদাহরণস্বরূপে কালাৰটো চোৱা কালাৰটো তুমি মিক্স করার একো জরুরতে নাই তোমার মাথা মানে একো দরকারে নাই। তুমি যিকোনো একজন পিন্ধি ললি হল মানে তুমি মিনিমাম এফর্ট মানে আকো তুমি ইয়াতে মাথা নলগালাই আর বেনিফিট কি পালা বহুত পালা। হোয়াইট স্নিকার এজোৰ ই কিমান সেক্সি ইয়াত তুমি মাথা মাৰা একো দরকার নাই। হোয়াইট স্নিকার এজোৰ আনিলা পিন্ধিলা আর বেনিফিট বহুত পালা ম্যাক্সিমাম পালা। এক্সেসরিজৰ ক্ষেত্ৰত গলত একডাল পিন্ধিলা হাতত ঘড়ি এটা পিন্ধিলা এখন হাতত ব্রেসলেট পিন্ধিলা নিপিন্ধিলেও নাই তুমি ধুনিয়া দেখলা এফর্ট অলপো নাই বেনিফিট আকাশৰ মান। আর সবতছে কি ইম্পর্টেন্ট তোমার ফিটিংটো। কাপোৰযোৰ তোমাৰ দেয়াত যদি ফিট হৈছে তোমাক কায়ো ৰাখিব নোৱাৰে। সেইকাৰণে ফিটিং ইম্পৰ্টেণ্ট। ষ্টাইলত ফিটিং এটা বহুত ডাঙৰ ৰোল প্লে কৰে সেইকাৰণে সদায় ফিটিঙৰ ওপৰত গুৰুত্ব দিবা। আৰু এয়াই বিৰাট কোহলি ফেশ্বন চিক্ৰেটছ যাক তুমিও আৰামছে গ্ৰহণ কৰিব পাৰা। ইয়াত তোমাক 10 লাখ টকা কাপোৰ কিনাৰ দৰকাৰ নাই। মামুলি মামুলি চিজ আছে এখানে তুমি যদি ইউজ কৰা তুমিও বহুত সেক্সি লগাবা। ভিডিওটো শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা।